Hello and hi everyone. My dad has shared up in a look of color. So, I'm going to show you my channel. আজি ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰি দিছো ভাবিছো দিনটো ঘৰত কি কি কৰো আপোনালোকক দেখাম সো বলক এটা মায়ে কি চাহ খাই আছে আৰু মই এটা বনাই আছো স্যান্ডউইচ আপোনালোকক দেখাই দিও স্যান্ডউইচৰ কাৰণে মই কি কি বস্তু ইউজ কৰিছো কাটি লৈছো গাজৰ কোবি বিলাহী পিয়াজ আৰু ইউজ কৰিম জালুক তাপা কৰ্ণ অকণমান নিমখ আৰু মই লৈছো মেয়নিজ তন্দুৰি মেয়নিজ আপোনালোকে যি লৈ ল'ব পাৰে তাপা গোটেইখিনি একেটা কণ্টেইনাৰত আই মিন মিক্সিং বাউলত দি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু মই ইউজ কৰিম ব্ৰাউন ব্ৰেড বহুত সহজ আৰু আপোনাৰিলে মানে কেপচিকাম ইউজ কৰিব পাৰে মোৰ নাই এতিয়া আৰু ইউজ কৰিব পাৰে অকণমান মিহি মিহিকৈ জলকীয়া কুটি আৰু লগতে মই কৰ্ণো ইউজ কৰিছোঁ যদি নকলোঁ চ' একদম এক দুই মিনিটো নালাগে খালি চব্জি কাটোতে মিহিকৈ কেনেকৈ কাটিব পৰা যাব ইমান জলদি টাইমটো লাগিব হয় চপাৰটো পাই ন সেইটোত কাটিছোঁ সেইকাৰণে একদম মানে বহুত সোনকালে হৈ গৈছে নহ'লে চপিং বৰ্ডত টাইম লাগে চ' ব'লক এতিয়া বনাই ব্ৰেডত বাটাৰ দি মায়ে অলৰেডি শিকি দিছে আৰু মই ব্ৰেডৰ চাইড কিটুকুৰো কাটি লৈছোঁ দেখিছে এনেকৈ চাইড কিটুকুৰ কাটি লৈছোঁ আৰু এয়া আমাৰ চেণ্ডউইচ ৰেডি কেইখনমানত লৈছোঁ মই ব্ৰেড বাটাৰ দি কেইখনমানত লোৱা নাই কাৰণ মই বাটাৰ এভইড কৰোঁ মোৰ বেমাৰ আছে অলপমান লাইক দিছ আমাৰ চেণ্ডউইচ ৰেডি অলপমান ভিতৰত চিজ দি খাব মন গ'ল সেইটোকে চিজ দি পেলাই আকৌ আকৌ টাৱাত শিকি ল'লোঁ যাতে চিজটো পেল হৈ যায় মই আহিলে স্পেচিয়েলি আহে তাক কিবা এটা দিওঁ আৰু মৰমতে সময় হৈছে এতিয়া 12:45 মান আৰু মই এন ভাইটি যাব ওলাইছো ঘৰৰ দেউচাতে বাৰু পেহী ঘৰত পেহী ওচৰতে থাকে চ' পেহী ঘৰত যাওঁ কাৰণ তাত এটা আহিছে নতুন মেম্বাৰ অঁ মই মাস্কখনো লগাই এতিয়া কিয় কৈ আছোঁ যাব ওলাইছোঁ কাৰণে পিন্ধিছোঁ পেহী ঘৰত আহিছে এটা নতুন ফেমিলি মেম্বাৰ চ' তাক লগ কৰি আহোঁ বহুত এক্সাইটেড হৈছোঁ তাক লগ কৰিবলৈ চ' ভাইটি এণ্ড মই যাওঁ তাক লগ কৰোঁ আৰু আপোনালোককো দেখাম নতুন ফেমিলি মেম্বাৰটোনো কোন হয় পঢ়িব লাগিছিলে আৰু ইয়ে হয় পেহীহঁতৰ ঘৰৰ নতুন মেম্বাৰ জিও আমাৰ জিও মইনা যাক লগ কৰিবৰ কাৰণে মই দৌৰি দৌৰি আহিছিলোঁ আৰু সঁচাকৈ বহুত বেছি কিউট হয় এতিয়া চাব হা তাৰ কাপোৰটো চেঞ্জ কৰিব ট্ৰাই কৰিব আৰু তাৰ নতুনকেইখিনি চাব একদম কেঁচুৱা পোৱালি নিচিনা কাপোৰ নিপিন্ধিবলৈ উৎপাতটো চাব আৰু বেকগ্ৰাউণ্ডৰ যোনটো আৱাজ আহি আছে সেইটো হৈছে মোৰ দুগৰাকী পেহী মাজৰ কনভাৰ্চেশ্যন এজনী পেহীয়ে এটা জেকেট কিনিলে পেহীক বোলে চিলিণ্ডাৰ নিচিনা লাগে চ' সেইবোৰৰ ওপৰত ডিছকাশ্যন চলি আছে চাইজ লৈ আপোনালোকে সেইটো এভইড কৰি পেলাই আমাৰ জিঅ' মইনাক চাওক কেনেকুৱা নতংগী কৰে কাপোৰ নিপিন্ধিবৰ কাৰণে জিও মাইনা বেটি ইমান খং উঠিছে তোমাৰ চকু দিছে নে চকু কেইটা চাওকচোন খঙত জবৰদস্তি কাপোৰ পিন্ধোৱাৰ কাৰণে এতিয়া দেখিছেনে সেই নাচায় ভণ্টি মুখলৈ ইপিনে চাব এবাৰ আৰু এতিয়া চাব
ইপিনে চাব ডাইরেক্টলি তাই ওপৰলে নাচাই তাই মুখলে বেয়া নৰ্টন কিউট হয় পাঁচটামান হ'ল আৰু আমাৰ ঘৰতে যেতিয়া আলহী আহিছে এটা স্পেচিয়েল আলহী চাওক কোন স্পেচিয়েল আলহী আমাৰ জিউ মাইনা জিউ মাইনা আৰু ইপিনে লাকি ভণ্টিয়ে ইয়াক আমাৰ তাত থৈ অলপ বজাৰ কাৰণে ওলাই গৈছে ভাইটিৰ লগত আৰু ইয়াক বিচনাৰ ওপৰত উঠাই থওঁতে উৎপাতটো কি খালি আৰু চাব হা ই যে নকৰিব লগা কাম কৰিছে সুধোতে তাৰ মুখখন চাব একেবাৰে ভোলা ভোলা হৈ গ'ল মোলে নাচায় যেন সি একোৱে কৰা নাই মোলে চালেহে সি ধৰা পৰিব মানে সেইকাৰণে নাচায় ইয়াতে আন্দা আৰু তাৰপিছত ময়দা দি পেলাই অলপ অলপ ময়দা দি পেলাই মায়ে বেটাৰটো মিক্স কৰি আছে এতিয়া অলপ বেকিং চ'ডা দি দিছে দেন দিব অলপমান বেকিং পাউডাৰ দিলে অলপমান আৰু ইপিনে চাওক এয়া ভণ্টি আহি পালে তাই আৰু জিউ মানে খেলি আছে তাই যে নাছিলে অলপ টাইম চ' তাক এতিয়া আহি পেলাই বনাব লাগিব আৰু এয়া আমাৰ কেকৰ বেটাৰ ৰেডি হৈ গ'ল কেকটো বেক কৰিব কাৰণে যেতিয়ালৈকে কেকটো বেক হয় চ' তেতিয়া সেইখিনি সময়ত আমি হুইপিং ক্ৰীমখিনি হুইপ কৰি পেলাই থৈ দিম কাৰণ দুটা বাউলত ইমানটো চাইজত কৰিব লাগিব আৰু ইট টেক্স টাইম অলপ মানে বেক কৰি এতিয়া মায়ে এনেকে কৈ আছে কেনেকে কাটিব লাগে আইচিং কৰিবৰ কাৰণে আমাক এই বস্তুখিনি প্লেইন লাগিব চ' তাৰ কাৰণে আমি কাটি ল'ব লাগিব আৰু চব কি ধুনীয়াকে কাট খাই গ'ল অকণো বেয়া যাব চেনি পানী অলপ দি ল'ব লাগিব যাতে বস্তুটো ময়েষ্ট হৈ থাকিব বেকগ্ৰাউণ্ডত গান বজাই লৈছে আৰু সেই গানৰ টিউনত পেহীয়ে হুইপ ক্ৰীম লগাই আছিলে আৰু লগতে এটা জ্ঞান দিয়ে শুনিবচোন আপোনালোকে এইটো বোলে চিমেণ্টৰ প্লাষ্টাৰ কৰা নিচিনা আৰু এইটো কাটি দিব এতিয়া সঁচাকে ভাল
সব আমার পুখুরিটো কিন্তু আমি ভর্তি করে দিলু পুখুরি ফিল হই গেল আমার এতিয়া ইয়া ইসিং মিলাই আছে নে মায়ে ভাত বানাবো কারণে জোগাড় করে আছে সময় 9টা বাজিলে আৰু ফাইনালি পুখুরি গাত সাত ফিল করি পেলে আমার কেক তো ক্রিম লগোয়া হয়ে গেল অলমোস্ট আমি এখানে মিনি আর পেলে আর ইটো কেক যদি দেখাই আছো হেতু মানুষে খাব পারিব নাই বলে শিওর নহয় আমি লাগি আছো কারণ সো এপিতে মায়ে বনাই দিয়ে আছে কাপ কেক পেহি লগত আর পিতে সব হেই তো আমার জিও পেতে শুই আছে আর এতিয়া ইয়া সব সেকেন্ড ব্যাচ অফ কাপ কেকৰ কাৰণে দি আছে আর ইমানখিনি আছে কাপ কেক আর কিন্তু জিওক সব বিছানা উঠাই থাকি দিছো ইপাত তাক নামিব লাগে তললে আর তলত নামিলে জিটি খাই থাকে কারণে উপর থাকি দিছো আর এয়া বনি আছে আইসিং সাড়ে নটা মান আর আমার কেক রেডি টেনটেনে টু আমার কেক রেডি হয়ে গোল নট সো প্রফেশনাল বাট ইয়েস ইটস প্রিটি আর আমার এলা লাগিলে এখানে এবার এনেকে নকরো আর জবরদস্তি দেরি হল কারণে যি বনোয়া গেছে খাই পেলাই যাব দিয়া গেছে কাম কেক থার্ড ব্যাচ চলি আছে সো ফ্রেন্ডস আজি ব্লগটো মই ইমানখিনিতে খতম কৰিছো যদি আপোনালোকৰ চাই ভাল লাগিলে কাইণ্ডলি লাইক কমেন্ট এণ্ড নিজৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ লগত শ্বেয়াৰ কৰি দিব আৰু যদি প্ৰথমবাৰৰ বাবে চাই আছে প্লিজ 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 সাবস্ক্রাইব কৰি দিব আৰু এইটোক চাম আজি ব্লগৰ মেইন কেমেৰাত দেখুৱাৰ লগে লগে শান্ত যদি ইয়াকে ভাল লাগিছে আৰু ইয়াক বেছিকৈ ভিডিঅ' চাব মন আছে প্লিজ সাবস্ক্রাইব কৰি দিব Till the next vlog, bye bye, good night and take care.